This channel does not promote any violent, harmful, or illegal activities. All content provided by this channel is meant for an educational purpose only. নেৰানেপেৰা বৰষুণৰ ফলত কৃত্ৰিম বানত ডুব গৈছে গুৱাহাটী মহানগৰ। তাৰ মাজতে গুৱাহাটীৰ একাধিক স্থানত সংঘটিত হোৱা ভূমিস্খলনৰ ফলত 5 গৰাকী লোকে প্ৰাণ হেৰুৱাইছে। প্ৰাপ্ত তথ্য অনুসৰি গুৱাহাটীৰ খাৰখুলি, চপাইদাং, কামাখ্যা অঞ্চলত ভূমিস্খলন সংঘটিত হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই সমগ্ৰ ৰাজ্যতে জাৰি কৰিছে ৰেড এলাৰ্ট। আজি অসমৰ কেইবাখনো জিলাত বজ্ৰপাতৰ লগতে প্ৰচণ্ড ধুমুহাৰ সতৰ্কবাণী জাৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞান বিভাগে। এই সময়ছোৱাত সকলো লোককে ঘৰৰ ভিতৰতে থাকিবলৈ তথা জিলা দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষৰ নিৰ্দেশনা মানি চলিবলৈ পৰামৰ্শ দিয়া হৈছে। ধাৰাসাৰ বৰষুণৰ ফলত বানৰ কবলত পৰিছে লখিমপুৰ জিলাৰ বিস্তীৰ্ণ অঞ্চল। ইফালে নিপকোৱে ৰঙা নদীৰ জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত জলৰাশি এৰি দিয়াৰ ফলত জিলাখনত জলপ্ৰলয়ৰ সৃষ্টি হৈছে। লখিমপুৰৰ প্ৰায় 230খন গাঁও বানত বুৰ যোৱাৰ লগতে এগৰাকী ব্যক্তিৰ মৃত্যু ঘটিছে। অসমৰ পৰা দিল্লীলৈ বা দিল্লীৰ পৰা অসমলৈ বিমানেৰে যাত্ৰা কৰা লোকসকলৰ বাবে সুখবৰ। কম খৰচী বিমান সংস্থা ইণ্ডিগোই অহা ছেপ্টেম্বৰ মাহৰ মাজভাগৰ পৰা দিল্লী আৰু যোৰহাটৰ মাজত আৰম্ভ কৰিব নন ষ্টপ বিমান সেৱা। এই বিষয়ে সদৰি কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ লগতে ৰাজ্যৰ অন্যান্য স্থানলৈ বিমান সংযোগ বৃদ্ধি কৰাৰ পৰিকল্পনা কৰা বুলি তেওঁ জানিবলৈ দিয়ে। ৰাজ্যত বিদেশী ঘোষিত কোনো লোককে ৰেহাই দিয়া নহ'ব। প্ৰশাসনে ক্ষীপ্ৰতাৰে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অবৈধ বিদেশী নাগৰিকক বিচাৰি উলিয়াব বুলি স্পষ্ট কৰি দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত বিদেশী ধৰা পেলোৱাৰ কাৰ্য ক্ষীপ্ৰতাৰে কৰা হ'ব আৰু ঘোষিত বিদেশী নাগৰিকৰ বিৰুদ্ধে আইন অনুসৰি ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে লগতে কয়। ৰাজ্যত বানৰ ভয়ংকৰ ৰূপ। লখিমপুৰ, কামৰূপ মহানগৰ, গোৱালপাৰা, ধেমাজিকে ধৰি কমেও 6খন জিলা বানৰ কবলত পৰিছে। প্ৰায় 12,000 লোক ক্ষতিগ্ৰস্ত হৈছে বানৰ দ্বাৰা। কেইবাঠাইতো মথাউৰি আৰু ৰাষ্ট্ৰীয় ঘাইপথ ক্ষতিগ্ৰস্ত হোৱাৰ খবৰ পোৱা গৈছে। অৰুণাচলত ভূমিস্খলনত প্ৰাণ হেৰুৱালে 7 গৰাকীকৈ লোকে। ইয়াৰ ভিতৰত 2 গৰাকী শিশু আৰু এগৰাকী গৰ্ভৱতী মহিলাও আছে। পাহাৰৰ পৰা খহি অহা শিল আৰু মাটিয়ে এখন বাহন পথৰ পৰা উটুৱাই নি দ খাৱৈত পেলায়। ফলত বাহনখনত থকা যাত্ৰীসকলৰ মৃত্যু ঘটে। পুনৰ পাকিস্তানক স্পষ্ট বাৰ্তা দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মধ্যপ্ৰদেশৰ ভূপালত এক অনুষ্ঠানত অংশ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে কয়, অপাৰেশ্যন সিন্দুৰ ভাৰতৰ ইতিহাসত বৰ্তমানলৈকে সৰ্ববৃহৎ সফল অভিযান। গুলীৰ উত্তৰ গুলীৰে দিয়া হ'ব। সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ এতিয়াও বন্ধ হোৱা নাই। IPLত 300 ছিক্সাৰ কোবোৱাৰ অভিলেখ ৰচিলে ৰোহিত শৰ্মাই। গুজৰাট টাইটান্সৰ বিৰুদ্ধে কালি খেলা মেচখনত 4টাকৈ ছিক্সাৰ কোবাই হিটমেনে 300 ছিক্সাৰৰ সীমা অতিক্ৰম কৰে। 300 ছিক্সাৰ কোবোৱা ৰোহিত প্ৰথমগৰাকী ভাৰতীয় ক্ৰিকেটাৰ। লগতে IPLত 7,000 ৰানো সম্পূৰ্ণ কৰিছে ৰোহিত শৰ্মাই।